দেৱৰ্ষী নাৰদ জয়ন্তী বঁটা 2024 আৰু সাংবাদিক সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন বিশ্ব সংবাদ কেন্দ্ৰ অসমৰ উদ্যোগত আয়োজন কৰা হৈছে এই অনুষ্ঠানৰ সমগ্র বিশ্ব ব্ৰহ্মাণ্ডত বাতৰি সৰবৰাহ কৰি সাংবাদিকতাৰ বাট মুকলি কৰোতা দেৱৰ্ষী নাৰদৰ জন্মতিথি উপলক্ষে মহানগৰীৰ বৰবাৰীস্থিত সুদৰ্শনালয় প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছে এই অনুষ্ঠানৰ অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ৰাষ্ট্ৰীয় দূৰদৰ্শন কেন্দ্ৰৰ সাংবাদিক অশোক শ্ৰীবাস্তৱকে আদি কৰি আন বহু গণ্যমান্য ব্যক্তি এই বৰ্ষৰ দেৱৰ্ষী নাৰদ জয়ন্তী বঁটা প্ৰদান কৰা হয় দ্য অসম ট্ৰিবিউনৰ কাৰ্যবাহী সম্পাদক প্ৰশান্ত জ্যোতি বৰুৱাক আৰু তিনিগৰাকী যুৱ সাংবাদিককো এই অনুষ্ঠানত বঁটা প্ৰদান কৰা হয় সাংবাদিক ৰাজু বৰুৱা দিগন্ত গোস্বামী আৰু অসমীয়া প্ৰতিদিন কাকতৰ উপ সম্পাদক পদ্মিনী হাজৰিকা মানপত্ৰ আৰু স্মৃতি চিহ্নৰে আমি অনুষ্ঠানৰ মুখ্য অতিথি